চ' হে গাইছ, ৱেলকাম বেক টু আৰ ইউটিউব চেনেল। ত' বহুত দিনৰ আগতে আমি এটা গৃহভাবি কৰিছিলোঁ, চাগে আপোনালোকৰ মনত আছে। চ' সেই গৃহভাবিটোৰ ৰিজাল্ট আমি দিম 25 ডিচেম্বৰ, মানে খ্ৰীষ্টমাছৰ আগত। চ' এতিয়া আমাৰ কাৰেণ্ট 150 ছাবস্ক্ৰাইবাৰ হৈ গ'ল, ত' গতিকে আমি ৰিজাল্ট দিম বুলি আহিছোঁ। চ' সেইটো আগৰ গৃহভাবিটোৰ লাইক এইম আছিলে 100, কিন্তু 100কে নহ'ল, 100 নহ'লগৈ আমাৰ। চ' তাৰ বাবে আমি দুখিত। চ' আমি সোনকালে মানে ৰিজাল্ট দিম বুলি আছোঁ, গতিকে দেৰি নকৰোঁ, কাৰণ 200 ছাবস্ক্ৰাইবাৰ হ'লে আমাৰ গৃহভাৱি পাতিব লাগিব। চ' গতিকে আপোনালোকে 100 পৰা 200 কৰি দিয়ক, সোনকালে কৰি দিয়ক। ত' আমি এইটো আগৰ গৃহটোৰ ৰিজাল্ট দি আমি 25 ডিচেম্বৰ আগত। চ' গাইজ, ভিডিঅ'টো ৰাতি বনাবলগীয়া আছে, কাৰণ দিনত কলেজ থাকে, ত' টাইম ইমান নাপাওঁ, সময় পোৱা নাই। চ' ৰাতি বনাইছোঁ। চ' গাইজ, আমাৰ পুৰণা ভিউৱাৰ্ছ ছাবস্ক্ৰাইবাৰসকলে গম পাইছে কাৰণ আমি প্ৰতিটো 100 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে আমি গৃহ পাতোঁ। যিদৰে 100 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'লে আমি গৃহ পাইছোঁ, গতিকে 200টো পাতিম। চ' গতিকে যদি আপুনি চেনেলটো নতুনকৈ আহিছে, নতুনকৈ মানে ভিডিঅ' চাইছে, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, সোনকালে 100 200 কৰি দিয়ক। 150 যিহেতু হ'ল, আৰু 50টামান লাগে ছাবস্ক্ৰাইবাৰ। চ' সোনকালে 200 ছাবস্ক্ৰাইব কৰি দিয়ক। চ' গাইজ, এইটো আছিলে ভিডিঅ'টো। চ' সোনকালে 200 কৰি দিয়ক আৰু ছাবস্ক্ৰাইবাৰ। ত' আৰু এটা গৃহ পাতিম। ত' আগৰ গৃহটো পাৰ্টিচিপেট কৰিবলৈ আপোনালোকে এক্সট্ৰা গম পায়, আৰু যিসকলে গম নাপায় আকৌ কৈ দিছোঁ মই এবাৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লাগিব আপুনি, আৰু এটা লাইক কৰিব লাগিব, আৰু এটা কমেণ্ট কৰিব লাগিব, তেতিয়া পাৰ্টিচিপেট হৈ যাব গৃহবিহুত। চ' সেই গৃহটোৰ ৰিজাল্ট 25 ডিচেম্বৰ আগত মানে আমি দি দিম। চ' সোনকালে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আৰু সোনকালে 200 কৰি দিয়ক। 200 আৰু ধামাকৈ মানে ধামাকৈ কিভাৱে আমি আনিম। চ' সেইটো ভিডিঅ'টো সাজিলে ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ' চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, আৰু সোনকালে আৰু বেছিকৈ বহুত মানে শ্বেয়াৰ কৰি দিয়ক, সেইটোৱেই।